ডিয়াৰ ষ্টুডেণ্টছ এণ্ড ফ্ৰেণ্ডছ, মই ইয়াৰ আগত দুটা ভিডিঅ'ত মডাল ভাৰ্বছবিলাকৰ বিষয়ে আলোচনা কৰি আহিছিলোঁ। প্ৰথম ভিডিঅ'টোত মই মডাল ভাৰ্বছবিলাকৰ বিষয়ে কনচেপ্ট বা ধাৰণা দিছিলোঁ আৰু মডাল ভাৰ্বছবিলাকৰ বৈশিষ্ট্যৰ বিষয়ে আলোচনা কৰিছিলোঁ। ছেকেণ্ড ভিডিঅ'ত মই মে আৰু মাইটৰ ব্যৱহাৰৰ বিষয়ে আলোচনা কৰিছোঁ। আজিৰ এই ভিডিঅ'ত মই কেন আৰু কুডৰ ব্যৱহাৰ সম্পৰ্কে আলোচনা কৰিম। সকলোকে আন্তৰিক অভিনন্দন জনাই মই আজি আৰম্ভ কৰিছোঁ কেন আৰু কুডৰ ব্যৱহাৰ। কেন শব্দৰ অৰ্থ আমি অসমীয়াত কওঁ পাৰা, অৰ্থাৎ কোনো এটা কাম পাৰিব নে নোৱাৰিব সেই বিষয়ে কিবা ক'বলৈ আমি কেন ব্যৱহাৰ সাধাৰণতে কৰোঁ। কেন এটা মডাল ভাৰ্ব হয়। ইয়াৰ আগত বা পিছত আমি টু ইংৰাজী শব্দটো ব্যৱহাৰ কৰিব নোৱাৰোঁ। আহচোন চাওঁ কেন কি পৰ্যায়ত আমি কোন ঠাইত ব্যৱহাৰ কৰিব পাৰোঁ। নাম্বাৰ 1, সামৰ্থ্য বা কৰ্মদক্ষতা বুজাবলৈ কেন ব্যৱহাৰ কৰিব পাৰি। যেনেকুৱা মই যদি অসমীয়াত এটা চেণ্টেন্স কওঁ, মই ইংৰাজী ভালদৰে ক'ব পাৰোঁ, এইটো যদি আমি ইংৰাজীত লিখোঁ তেতিয়াহ'লে আমি ক'ম আই কেন স্পীক ইংলিছ ৱেল। নেক্সট চেণ্টেন্স, আমি ফুটবল খেলিব পাৰোঁ, এইটো যদি ইংৰাজীত কওঁ তেতিয়াহ'লে আমি ক'ম উই কেন প্লে ফুটবল। নেক্সট, তুমি ফৰাচী ভাষা ক'ব পাৰানে? এইটো এটা ইণ্টাৰোগেটিভ চেণ্টেন্স আৰু আমি যদি এইটো ইংৰাজীত ট্ৰান্সলেট কৰোঁ তেতিয়াহ'লে আমি ক'ম কেন ইউ স্পীক ফ্ৰেঞ্চ। এইদৰে আমি কৰ্মদক্ষতা বা সামৰ্থ্য বুজাবলৈ কেন ব্যৱহাৰ কৰিব পাৰি। তোমালোকে নিশ্চয় চেণ্টেন্সবিলাকৰ পৰা বুজিব পাৰিছাই। দ্বিতীয়তে, আপুনি কি তেনেকুৱা পৰ্যায়ত আছেনে? অৰ্থাৎ পৰিস্থিতিৰ পৰা উদ্ভৱ হ'ব পৰা ক্ষমতা বুজাবলৈ কেন ব্যৱহাৰ কৰিব পাৰি। নিশ্চয় তোমালোকে কথাটো ধৰিব পাৰিছা। তলৰ উদাহৰণ লৈ আহা। মোক 1 লাখ টকা ধাৰ দিব পাৰিবনে? এই চেণ্টেন্সটো যদি আমি ইংৰাজীত কওঁ আমি লিখিম কেন ইউ লেণ্ড মি 1 লাখ অফ ৰুপিজ। অৰ্থাৎ মোক 1 লাখ টকা ধাৰ দিব পৰা সামৰ্থ্য আপোনাৰ আছেনে, বা তেনেকুৱা উদ্বৃত্ত টকা আপোনাৰ আছেনে যিখিনি টকা আপুনি মোক ধাৰ দিব পাৰিব, এনেকুৱা পৰিস্থিতিৰ কথা বুজাইছে। নেক্সট আৰু এটা চেণ্টেন্স চোৱা। অহাকালি মিটিঙত উপস্থিত হ'ব পাৰিবনে? এইটো যদি আমি ইংৰাজীত কওঁ তেতিয়াহ'লে আমি ক'ম কেন ইউ এটেণ্ড দ্য মিটিং টুমৰো। অৰ্থাৎ ইয়াৰ দ্বাৰা ইয়াকেই বুজাব বিচৰা হৈছে যে অহাকালি মিটিঙত উপস্থিত হ'ব পৰা বিধৰ পৰ্যায় আপোনাৰ আছেনে, বা আপুনি অহাকালি ফ্ৰী আছেনে, এনেকুৱা কথা বুজাইছে। থাৰ্ড, অনুমতি দিয়া বুজাবলৈ কেন ব্যৱহাৰ কৰিব পাৰি। যেনেকুৱা অসমীয়া এটা চেণ্টেন্স চোৱা, আপুনি এতিয়া যাব পাৰে। অৰ্থাৎ কি, আপোনাক পাৰ্মিশ্যন দিয়া হৈছে যে আপুনি এতিয়া যাব পাৰে, এনেকুৱা কথা বুজাইছে। এনেকুৱা অৰ্থত আমি কেন ব্যৱহাৰ কৰিব পাৰি। এইটো চেণ্টেন্স যদি আমি অসমীয়াৰ পৰা ইংৰাজীত লিখোঁ তেতিয়াহ'লে লিখিম কেন গো নাও। নেক্সট আৰু এটা চেণ্টেন্স চোৱা। তুমি মোৰ গাড়ীটো ল'ব পাৰা। এই চেণ্টেন্সটো যদি আমি ইংৰাজীত লিখোঁ তেতিয়াহ'লে আমি লিখিম ইউ কেন টেক মাই কাৰ। অৰ্থাৎ তোমাক মোৰ গাড়ীটো ল'বলৈ অনুমতি দিয়া হৈছে। এনেকুৱা অনুমতি দিয়া ক্ষেত্ৰত আমি কেন ব্যৱহাৰ কৰিব পাৰি। তোমালোকে নিশ্চয় এনেকুৱা আৰু বহুত ধৰণৰ চেণ্টেন্স লিখিব পাৰিবা বুলি মই আশা ৰাখিলোঁ। ফ'ৰ্থ আহা, সম্ভাৱনা বুজাবলৈ কেন ব্যৱহাৰ কৰিব পাৰি। যেনেকুৱা চোৰজন জংঘলত লুকাই থাকিব পাৰে। আমি এনেকুৱা বহুত কথা কৈ থাকোঁ, অমুকে অমুক কামটো কৰিব পাৰে। এইটো যদি আমি ইংৰাজীত ট্ৰান্সলেট কৰোঁ তেতিয়াহ'লে আমি লিখিম দ্য থিপ কেন বি হাইডিং ইন দ্য জাংগল। নেক্সট এটা চেণ্টেন্স চোৱা। তেওঁ কামটো কৰি থাকিব পাৰে। এইটো ইংৰাজীত লিখিলে হ'ব হি কেন বি ডুইং দ্য ৱাৰ্ক। এনেদৰে আমি আৰু চেণ্টেন্স লিখিব পাৰোঁ। নেক্সট আহিছোঁ মডাল ভাৰ্ব হিচাপে চেণ্টেন্সত ব্যৱহাৰ হোৱা কেন বাক্যৰ আৰম্ভণিতে বহুৱাই ইণ্টাৰোগেটিভ চেণ্টেন্স আমি কৰিব পাৰি। ইতিমধ্যে আমি আলোচনা কৰি আহিলোৱেই কেইটামান পৰ্যায়ত, তথাপি মই আৰু দুটামান চেণ্টেন্স লিখি দিছোঁ তোমালোকক এই পৰ্যায়ত। তেওঁ কামটো কৰি থাকিব পাৰেনে? কেন হি বি ডুইং দ্য ৱাৰ্ক। চোৰজন জংঘলত লুকাই থাকিব পাৰেনে? কেন দ্য থিপ বি হাইডিং ইন দ্য জাংগল। এইদৰে আমি ইণ্টাৰোগেটিভ চেণ্টেন্স বনাব পাৰোঁ। নেক্সট আহিছোঁ WH ৱাৰ্ডৰ পিছত বহি প্ৰশ্ন কৰিলে কেনে ছাবজেক্টৰ পাজেলনেছ বা বিবুদ্ধিতা, অধৈৰ্য আৰু খং প্ৰকাশ কৰে। যেনেকুৱা এটা চেণ্টেন্স মই কৈছোঁ, তেওঁ কি কৰিব পাৰে, হোৱাট কেন হি ডু। এইটোত খং ধৰণৰ কথা প্ৰকাশ কৰিছে। নেক্সট আৰু এটা চেণ্টেন্স চোৱা। তেওঁ কলৈ যাব পাৰে, হোৱেৰ কেন হি গ'। নেক্সট আৰু এটা চেণ্টেন্স চোৱা। চাকৰিটো তেওঁ কেনেকৈ ইস্তফা দিব পাৰে, হাউ কেন হি ৰিজাইন দ্য জব। এতিয়া আহিছোঁ মই কুডৰ ব্যৱহাৰলৈ। কুড হ'ল কেনৰ পাষ্ট টেন্স। গতিকে কেন যদি আমি প্ৰেজেণ্ট টেন্সত ব্যৱহাৰ কৰিব পাৰি তেতিয়াহ'লে কুড আমি পাষ্ট টেন্সত ব্যৱহাৰ কৰিম। যেনেকুৱা কেনৰ পাষ্ট টেন্স হিচাপে কুড ব্যৱহাৰ কৰিব পাৰি। অসমীয়া চেণ্টেন্স এটা চোৱা। তেওঁ খোজ কাঢ়িবলৈ চেষ্টা কৰিছিল কিন্তু নোৱাৰিছিল। হি ট্ৰাইড টু ৱাক বাট কুড নট। নেক্সট এটা চেণ্টেন্স চোৱা। মই যিখিনি পাৰিছিলোঁ গোটেইখিনি লিখিছিলোঁ। I wrote all that I could. নেক্সট আহা, ভদ্ৰতাসূচক প্ৰশ্ন কৰিবলৈ
প্লিজ ব্যৱহাৰ নকৰাকৈ কুড ব্যৱহাৰ কৰি প্ৰশ্ন কৰিব পাৰি যেনেকুৱা অনুগ্ৰহ কৰি অহাকালি ইয়ালৈ আহিবনে ইংৰাজীত ক'লে হ'ব কুড ইউ কাম হিয়াৰ টুমৰো নেক্সট অনুগ্ৰহ কৰি পোষ্ট অফিচলৈ যোৱা ৰাস্তাটো ক'বনে ইংৰাজীত ক'লে হ'ব কুড ইউ টেল মি দ্য ৱে টু দ্য পোষ্ট অফিচ নেক্সট আহিছোঁ ইনডাইৰেক্ট স্পীচত সাবঅৰ্ডিনেট ক্লজত কুড ব্যৱহাৰ কৰা হয় যেনেকুৱা অসমীয়া চেণ্টেন্স এটা চোৱা তেওঁ মোক সুধিছিল মই বজাৰলৈ যাব পাৰিমনে বুলি ইংৰাজীত ক'লে হ'ব হি আস্কড মি ইফ আই কুড গো টু মাৰ্কেট নেক্সট এটা চেণ্টেন্স চোৱা মোৰ শিক্ষকে মোক হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰথম স্থান পামনি বুলি সুধিছিল ইংৰাজীত ক'লে হ'ব মাই টিচাৰ আস্কড মি ইফ আই কুড ষ্টেণ্ড ফাৰ্ষ্ট ইন দ্য SSLC এক্সামিনেশ্যন নেক্সট আহিছোঁ অতীত সামৰ্থ্য বুজাবলৈ কুড ব্যৱহাৰ কৰিব পাৰি যেনেকুৱা অসমীয়া চেণ্টেন্স এটা চোৱা মই যেতিয়া যুৱক আছিলোঁ মই যিকোনো গছত উঠিব পাৰিছিলোঁ ইংৰাজীত ক'লে হ'ব when I was young I could climb any trees আৰু এটা চেণ্টেন্স চোৱা ল'ৰাকালত মই 100 কেজি ওজন দাঙিব পাৰিছিলোঁ ইংৰাজীত ক'লে হ'ব I could lift 100 kgs when I was in boyhood নেক্সট আহিছোঁ বৰ্তমান প্ৰেক্ষাপটত চৰ্ত সাপেক্ষে কুড ব্যৱহাৰ কৰিব পাৰি যদি প্ৰয়োজন হয় বা যদি দৰকাৰ হয় তেনেকুৱা পৰিস্থিতিত কোনো কাম কৰিব পৰা বিধৰ হ'বলৈ আমি কুড ব্যৱহাৰ কৰিব পাৰি যেনেকুৱা যদি দৰকাৰ হয় আপুনি নিজে গাড়ীটো চলাব পাৰিবনে ইফ ইট নেচেচাৰী কুড ইউ ড্ৰাইভ দ্য কাৰ ইয়ৰ চেল্ফ আন এটা চেণ্টেন্স চোৱা যদি এইটো হেৰাই আন এটা চাকৰি যোগাৰ কৰিব পাৰিবনে ইফ ইউ লছ ইট কুড ইউ মেনেজ এনাদাৰ জব নেক্সট আহিছোঁ কণ্ডিশ্যনেল চেণ্টেন্সত কুড ব্যৱহাৰ কৰিলে চেণ্টেন্সটোৰ কামটো পাষ্ট টেন্সত সম্পাদিত নোহোৱাৰ ৰূপতহে বুজায় হোৱাৰ ৰূপত নহয় যেনেকুৱা তেওঁ খৰধৰ কৰিলে ট্ৰেইনখন ধৰিব পাৰিলেহেঁতেন এইটো ইংৰাজীত ক'লে হ'ব ইফ হি হেড হাৰিড হি কুড হেভ কট দ্য ট্ৰেইন নেক্সট চেণ্টেন্স সমস্যা নোহোৱাকৈ তেওঁ এইটো কৰিব পাৰিলেহেঁতেন হি কুড হেভ ডান ইট উইদাউট মাছ প্ৰব্লেম আৰু এটা চেণ্টেন্স চোৱা তাই এটা SMS পঠাব পাৰিলেহেঁতেন শ্বি কুড হেভ চেণ্ট এন SMS নেক্সট আহা অবাস্তৱ কল্পনা বা অনুমান প্ৰকাশ কৰিবলৈ কুড ব্যৱহাৰ কৰি আমি চেণ্টেন্স লিখিব পাৰি যেনেকুৱা অসমীয়া চেণ্টেন্স এটা চোৱা যদি 5 কোটি টকা থাকিলহেঁতেন মই এটা অট্টালিকা নিৰ্মাণ কৰিলোহেঁতেন ইফ আই হেড 5 crores of rupees I could build a building নেক্সট আৰু এটা চেণ্টেন্স চোৱা যদি মোৰ দেউকা থাকিলহেঁতেন মই তোমাৰ ওচৰলৈ উৰি গলোহেঁতেন ইফ আই হেড wings I could fly to you dear students and friends অইন ভিডিঅ'ত প্ৰশ্ন কৰাৰ দৰে মই তোমালোকক এই ভিডিঅ'টো এটা প্ৰশ্ন কৰিছোঁ যি প্ৰশ্নটোৰ উত্তৰ তোমালোকে কমেণ্ট বক্সত অসমীয়াৰ পৰা ইংৰাজীত ট্ৰান্সলেট কৰি মোক জনাবা প্ৰশ্নটো হ'ল মোৰ মাকে মোক স্কুললৈ যাব পাৰিমনে বুলি সুধিছিল লগতে যদি তোমাৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিবা বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা আৰু যদি তুমি এই চেনেলত নতুন আৰু চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে এনেকুৱা ধৰণৰ ভিডিঅ' এটা এৰি দিয়াৰ লগে লগে তোমাৰ ওচৰত নটিফিকেশ্যন গৈ পায় আৰু ভিডিঅ'টো তুমি লগে লগে পাই যোৱা ধন্যবাদ জয় আই অসম